Namaskar, swagatam janaisu apuni sai ase super fast 18 studio apuni gita shri pratham to khobor hoite agbarisu mahanagari beltola bokhistra pathot poribahan bibhagor solila tarkito obhijan obhijan kalot jobd kara hoise sokhon koi city bus chaloke uniform poridhan nokora anor onukapotra byabohar kora ke dhuri kebata obhijuga jobd kara hoise city bus ke kon city busor logote niyom nomona anan bahan chalokok jorimana dihile arokhi aru ei mahar bitorote city bus somuhore khetrot projojjo hobo kebata notun niyom বিশ্ব চলচ্চিত্র মহোৎসৱত উজ্জ্বলি উঠিল অসম সন্তান অমৃত প্ৰীতম আৰু অৰুণাভ দত্ত 2.0 নামৰ হিন্দী ছবিখন বিদেশী চলচ্চিত্ৰ হিতানত সাউণ্ড ডিজাইনিং আৰু সাউণ্ড এডিটিং শাখাত মনোনীত হৈছে অসম সন্তান অমৃত প্ৰীতম আৰু অৰুণাভ দত্তই ছবিখনে প্ৰকৃত সাউণ্ড ডিজাইনাৰ ৰূপত পুকুটি হৈ কাম কৰিছে মৰিগাঁও ন ভেটিৰ পথ দুৰ্ঘটনাক লৈ তীব্র উত্তেজনা ন ভেটিৰ স্মখন মৃতকৰ হত্যাৰ বাবে ৰৈ থকা পথত খুন্দিয়াই পলান কৰিলে চালকে তাৰ পিছতে খেদি খেদি টাটাজেপ বাহনখন আটক কৰিলে স্থানীয় কাষৰ যুৱকে আৰু বাহন চালকক ধৰি উত্তম মধ্যম বুধাই বাহনখন ৰক্ষা ক্ষতি কৰে খুব ধৰাইছে কোকৰাঝাৰ পৃথক বৰলেণ্ডৰ দাবীত প্ৰতিবাদী সমদল অসমৰ বড়োসকলক ৰাজ্যিক সুৰক্ষা আৰু ন্যায়ৰ দাবী সমান্তৰালকৈ কাৰ্বি আংলঙৰ বসবাস কৰা বড়ো লোকসকলক জনজাতি মৰ্যাদা প্ৰদান কৰাৰ দাবী টেপচু পি জে এ চি বি এম আৰু লগতে এন ডি এফ ৰ প্ৰগতিশীলৰ উদ্যোগত উলিওৱা হয় প্ৰতিবাদী সমদল উদালগুৰি জিলাৰ মাছবাটৰ লামাবাৰীত আৰম্ভ হৈছে 26 সংখ্যক বাথৌ মহাসভাৰ অধিৱেশন উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে অধিৱেশন থলীত বিভিন্ন দেশৰ বাথৌ ধৰ্মাৱলম্বী লোকসকল আহি এক আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি কৰিছে উদালগুৰিত আজিৰে পৰা দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে তেজপুৰ হজৰা পাৰত আৰম্ভ কৰা হৈছে কলাগুৰু সংগীত মহোৎসৱ মহোৎসৱৰ আৰম্ভণিতে কলাগুৰুৰ সমাধি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে শিল্পী জুবিন গাৰ্গ পংকজ বৰদলৈৰ লগতে বিষ্ণুৰাভাৰ পুত্ৰ হেমৰাজ ৰাভাকে ধৰি কেইবাগৰাকীও নবীন প্ৰবীণ শিল্পীয়ে আৰু তাৰ পিছতে কলাগুৰুৰ সমাধিৰ পৰাই উলিওৱা হয় এক বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা ভেজাল গাখীৰৰ বিৰুদ্ধে খাদ্য সুৰক্ষা বিভাগে চলালে অভিযান মহানগৰীৰ নাৰায়ণগীত বিভাগটোৱে বহু পৰিমাণৰ গাখীৰ নষ্ট কৰাৰ লগতে সকীয়াই দিছে ব্যৱসায়ীসকলকো পানীখাইটি আৰু চন্দ্ৰপুৰ দিশৰ পৰা অহা কেইবাখনো গাখীৰৰ গাড়ীত অভিযান চলালে খাদ্য সুৰক্ষা বিভাগে তীৰ্থনগৰী হাজো ৰামদিয়াত বিশ্বশান্তিৰ বাবে আয়োজন কৰা হৈছে মহাবিষ্ণুযজ্ঞ ৰামদিয়া ঐতিহাসিক শ্ৰী শ্ৰী নেংকা গোপীনাথ সত্ৰ প্ৰাংগণত পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে বিষ্ণুযজ্ঞ আৰু যজ্ঞৰ শেষৰ দিনটো পূৰ্ণাহুতি দিয়া হ'ব হাজাৰ হাজাৰ ভক্ত প্ৰাণ ৰাইজে দিব পূৰ্ণাহুতি মহানগৰীৰে চানমাৰীত অনুষ্ঠিত এইচ এ ৱাই চিপিৰ সংবাদমেলত নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰা হৈছে 26 জানুৱাৰীৰ পৰা এইচ এ ৱাই চিপি সাব্যস্ত কৰি যাব প্ৰতিবাদ বহু বিতৰ্কিত বিধেয়কখন নিপিয়া বাতিল কৰাৰ দাবী উত্থাপন কৰিছে নেতৃবৃন্দই গাঁৱে ভূঞে সচেতনতা বৃদ্ধিৰ বাবে পদযাত্ৰা কাৰ্যসূচী উলিওৱাৰ কথা সদৰি কৰিলে সংবাদমেলত ইৰুত এজন এন এছ চি এন আৰ আৰ কেডাৰক আটক কৰা হৈছে তিৰাপল্লীৰ থেনাৰ অভিযান কালত আটক কৰা হৈছে চেংমা হাছেং নামৰ কেডাৰজনক আৰু দুটা কেডাৰজনৰ পৰা এটা 7.65 mm পিষ্টলৰ লগতে সেনাই জব্দ কৰিছে এটা মেগজিন আৰু তিনি জেকজিপ গুলি পিছত সেনাই লিডু থানাত চমঝাই দিলে কেডাৰজনক উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত অনুষ্ঠিত হোৱা কুম্ভমেলাত হস্তৰিক দেশী বিদেশী ভক্তৰ সমাগম পৰিলক্ষিত হৈছে পুৱাই ত্ৰিবেণী সংগমস্থলীত স্নান কৰি পূজা অৰ্চনা কৰিলে সাধু সন্ন্যাসীকে ধৰি শতাধিক ভক্তৰ প্ৰতি ছবছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় অৰ্ধকুম্ভমেলা চেন্নাই বিমানবন্দৰৰ সীমা শুল্ক বিভাগে চলালে অভিযান এগোপন সূত্ৰৰ পম খেদি সীমা শুল্ক বিভাগে এক অভিযান চলাই 3.3 কোটি টকীয়া মূল্যৰ সোণ জব্দ কৰিবলৈ সক্ষম হয় জম্মু কাশ্মীৰৰ ৰামবানত বিনামূলীয়া চিকিৎসা শিবিৰ মুকলি কৰা হৈছে ভাৰতীয় সেনা জোৱানে অঞ্চলটোৰ ৰাইজৰ বাবে দুদিনীয়াকৈ মুকলি কৰিছে স্বাস্থ্য শিবিৰ যত প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছে জম্মু কাশ্মীৰৰ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হিতৰ প্ৰকোপ বৃদ্ধি পোৱাৰ বাবে এতিয়া প্ৰতিটো খাদ্য সামগ্ৰীৰ মূল্য জোৰলা কৰিছে ৰাজ্যখনৰ বাসিন্দাসকলক সৰ্বসাধাৰণৰ ওপৰত মাধৱৰ সোধা একাংশ অসাধু ব্যৱসায়ীয়ে নীতি বহিৰ্ভূতভাৱে বৃদ্ধি কৰিছে খাদ্য সামগ্ৰীৰ মূল্য জলপাইগুৰি বালাকোবা চোৰাং বন্যপ্ৰাণীৰ অংশ সৰবৰাহকাৰী পৰিছে বন বিভাগৰ জালত বালাকোবা ৰেঞ্জৰ বন বিভাগে 5 টাকৈ চোৰাং সৰবৰাহকাৰী কাটক কৰাৰ লগতে জব্দ কৰিছে নাৰ কোটি বিভাগৰ ছাল নখ লগতে ডাল গুজৰাটৰ নৱচাৰীত অনুষ্ঠিত এক সংগীতানুষ্ঠানত গায়িকাৰ ওপৰত পৰিল টকাৰ বৰষুণ সংগীতানুষ্ঠানত গীত পৰিৱেশন কৰি থকা অৱস্থাতে গায়িকাগৰাকীৰ গালৈ টকা দলিয়ালে একাংশ লোকে সময়ৰ গতিত হেৰাই যোৱা পুৰণি মুদ্ৰাসমূহ সংৰক্ষণ কৰাৰ এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে এজন ব্যক্তিয়ে জয়পুৰৰ ৰাজত পুৰণি টিনৰ টকা আৰু লগতে মুদ্ৰাসমূহৰ সংৰক্ষণ কৰি ভৱিষ্যত প্ৰজন্মক দেখুৱাবৰ বাবে বিশেষ ব্যৱস্থা হাতত লৈছে ব্যক্তিগৰাকীয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ভিন্ন প্ৰান্তৰ প্ৰচণ্ড তুষাৰপাতে জনজীৱন স্তব্ধ কৰিছে তাৰ ফলত ৰাস্তাদনে ঢাকি ধৰিছে লিটিয়ন ষ্টুটগাৰ্টকে ধৰি আন কেইবাখনো চহৰ আৰু ৰাস্তাত বৰফে ঢাকি ধৰাৰ ফলতে স্থবিৰ হৈ পৰিছে যান বাহনৰ চলাচল